নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল জ্ঞান হাইভ ইউটিউব চেনেলৰ আনটা ভিডিঅ'লৈ তোমালোকক আন্তৰিক স্বাগতম জনাইছোঁ আৰু আজি মই সপ্তম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ তৃতীয় পাঠ ফ্ৰম দ্য ডায়েৰী অফ এনি ফ্ৰাংক তোমালোকক বুজাবলৈ লৈছোঁ। ইয়াত দিছে ডু ইউ হেভ এ ফ্ৰেণ্ড উইথ হুম ইউ শ্বেয়াৰ ইয়ৰ ইনাৰমষ্ট থটছ এণ্ড ফিলিংছ। তোমাৰ এজন বন্ধু আছেনে তুমি যাৰ লগত তোমাৰ যিবিলাক ভিতৰুৱা চিন্তা ভাৱ ধাৰণা যাৰ লগত তুমি বটাব পাৰা বা ভগাব পাৰা। ডু ইউ নোট ডাউন ইয়ৰ থটছ ইন এ ডায়েৰী। তোমাৰ চিন্তাবিলাক এখন দিনলিপিত তুমি টুকি ৰাখানে? ডিছকাছ উইথ দ্য ফ্ৰেণ্ড ছিটিং নেক্সট টু ইউ দ্য এডভান্টেজেছ এণ্ড ডিছএডভান্টেজেছ অফ ৰাইটিং এ ডায়েৰী। তোমাৰ কাষতে বহি থকা বন্ধুজনৰ লগত আলোচনা কৰা এখন দিনলিপি লিখাৰ যি সুবিধা আৰু অসুবিধাসমূহ। Now read about a 13-year-old girl called Annie Frank whose diary has become a classic. A useful piece of writing remaining popular over decades. এতিয়া আমি 13 বছৰীয়া এজনী ছোৱালী যাৰ নাম আছিল এনি ফ্ৰাংক তেখেতৰ এখন দিনলিপি পঢ়িম যিখন এটা সময়ত অতি জনপ্ৰিয় আছিল। A 13-year-old girl in the Netherlands was given a diary for her birthday on June 12, 1942. 1942 চনৰ 12 জুন তাৰিখত 13 বছৰীয়া এজনী ছোৱালীক নেদাৰলেণ্ডৰ এজনী ছোৱালীক তেওঁৰ জন্মৰ উপলক্ষে বা জন্মদিনৰ উপলক্ষে তেওঁক এখন দিনলিপি দিয়া হৈছিল। 2 days later she started writing her diary. আৰু দুদিনৰ পাছত তেওঁ সেই দিনলিপি লিখিবলৈ আৰম্ভ কৰিছিল। The 13-year-old girl was Annie Frank. আৰু সেই 13 বছৰীয়া ছোৱালীজনী আছিল এনি ফ্ৰাংক। Born on June 12, 1929, she was the daughter of Otto H. Frank and her mother was Edith Frank. আৰু তেখেতৰ জন্ম হৈছিল 1929 চনৰ 12 জুনত আৰু তেওঁ আছিল অটো এইচ ফ্ৰাংক আৰু তেওঁৰ মাতৃ এডিথ ফ্ৰাংকৰ জীয়েক। The world would not have known her had her diary not been published after her death. আৰু বিশ্ববাসীয়ে বা পৃথিৱীয়ে হয়তো তেওঁক চিনি নাপালেহেঁতেন যদি তেওঁৰ মৃত্যুৰ পাছত তেওঁৰ সেই দিনলিপিখন প্ৰচাৰ নহ'লহেঁতেন বা প্ৰকাশিত নহ'লহেঁতেন। Annie Frank died in a concentration camp in early March 1945. Her father, Otto Frank, was the sole member of the family who survived World War II. Annie Franke 1945 চনৰ পহিলা মাৰ্চত তেওঁ এটা কনচেনট্ৰেশ্যন কেম্পতে মৃত্যু হৈছিল আৰু তেওঁৰ দেউতাক অটো ফ্ৰাংক সেই পৰিয়ালটোৰ একমাত্ৰ সদস্য আছিল যি দ্বিতীয় বিশ্বযুদ্ধত বৰ্তি আছিল বা বাচি আছিল। Though she had started writing her diary in the summer of 1942, it was never with an intention of creating a record of her experiences during the World War. যদিও তেখেতে 1942 চনৰ গৰমৰ দিনত অৰ্থাৎ ছামাৰ দিনত তেওঁ ডায়েৰীখন লিখিবলৈ আৰম্ভ কৰিছিল, দিনলিপি লিখিবলৈ আৰম্ভ কৰিছিল, কিন্তু তেওঁ এয়া কেতিয়াও ভবা নাছিল যে তেওঁ বিশ্বযুদ্ধৰ কিছু অভিজ্ঞতাও তাত টুকি ৰাখিব বা লিখি ৰাখিব বুলি। This was a way to pass time fruitfully while hiding from the German army in an underground safe house. আৰু আচলতে এনি ফ্ৰাংকে তেওঁ সময় কটাবলৈ ফ্ৰুটফুলি অৰ্থাৎ ফলদায়ক হিচাপে তেওঁ সময়বিলাক কটাবৰ কাৰণে যেতিয়া তেওঁলোকে জাৰ্মান সৈন্যৰ পৰা লুকাই আছিল এটা আণ্ডাৰগ্ৰাউণ্ড ছেফ হাউচত বা এটা নিৰাপদ ঘৰত তেওঁলোক যেতিয়া লুকাই আছিল সেই তেতিয়া তেওঁলোকে সেই সময়বিলাক কটাবৰ কাৰণে বা সময় পাৰ কৰিবৰ কাৰণে এই ডায়েৰীখন লিখা হৈছিল। Annie's voice has reached out across continents and generations, and her diary is one of the most important documents of the tragedies of the war. আৰু এনিৰ কণ্ঠই গোটেই দেশ বিয়পি পৰিছিল, গোটেই মহাদেশ ইখন মহাদেশৰ পৰা সিখন মহাদেশলৈ বিয়পি পৰিছিল আৰু ইটো প্ৰজন্মৰ পৰা সিটো প্ৰজন্মলৈ অৰ্থাৎ প্ৰজন্মৰ পাছত প্ৰজন্মই এনিৰ কণ্ঠস্বৰ শুনিবলৈ পাইছিল আৰু তেখেতৰ যিখন দিনলিপি আছিল সেইখন সেই সময়ৰ সেই
বিশ্বযুদ্ধৰ এক অতি দুখৰ বা বিশ্বযুদ্ধৰ যিবিলাক ট্ৰেজেডি আছিল যিবিলাক দুখ দুৰ্দশা আছিল তাৰ কিছুমান গুৰুত্বপূৰ্ণ নথি হৈ পৰিছিল সানডে 14th জুন 1942 1942 চনৰ 14 জুন আছিল আৰু সেইদিনাখন দেওবাৰ আছিল on Friday 12th June I woke up at 6 o'clock and no wonder it was my birthday 12 জুনৰ দিনাখন শুক্ৰবাৰ আছিল আৰু সেইদিনাখন ৰাতিপুৱা মই সোনকালে 6 বজাত শুই উঠিছিলোঁ আৰু নিঃসন্দেহে সেইদিনাখন মোৰ জন্মদিন আছিল but of course I was not allowed to get up at that hour so I had to control my curiosity until a quarter to 7 আৰু অৱশ্যে সেইদিনাখন মোক সেই সময়ত উঠিবলৈ দিয়া হোৱা নাছিল আৰু মোৰ যি উৎসুকতা সেই সময়ত মই ধৰি ৰাখিব লগা হৈছিল দমন কৰি ৰাখিব লগা হৈছিল প্ৰায় 7 বাজিবলৈ 15 মিনিট থকালৈকে Then I could bear it no longer and went to the dining room where I received a warm welcome from Murti the cat তাৰ পাছত আৰু মই সেই মোৰ যি উৎকণ্ঠা বা উৎসুকতা ধৰি ৰাখিব নোৱাৰিলোঁ দমন কৰি ৰাখিব নোৱাৰিলোঁ আৰু মই পুনে পুনে ডাইনিং ৰুমলৈ গ'লো য'ত আমাৰ ঘৰত থকা মেকুৰী অৰ্থাৎ মূৰ্তিয়ে মোক এটা উষ্ম আদৰণি জনাইছিল Soon after 7 I went to mommy and daddy and then to the sitting room to undo my presents আৰু তাৰ পাছত লগে লগে 7 বজাৰ লগে লগে মই মা দেউতাৰ ওচৰলৈ গৈছিলোঁ সেই সিটিং ৰুমলৈ আৰু তাত গৈ মোৰ যিবিলাক জন্মদিনৰ উপহাৰ আছিল সেই উপহাৰবিলাক খুলিছিলোঁ The first to greet me was you possibly the nicest of all then on the table there was a bunch of roses a plant and some peonies and more arrived during the day আৰু প্ৰথমে মই সেই উপহাৰবিলাক খুলতে লগ পোৱা বস্তুটো আছিল তুমি অৰ্থাৎ সেই দিনলিপিখনৰ কথা কোৱা হৈছে যি আটাইতকৈ সুন্দৰ আছিল আৰু তাৰ পাছত যেতিয়া মই টেবুলৰ ওচৰলৈ গৈছিলোঁ তাত মই গোলাপ ফুলৰ থোপা দেখিবলৈ পাইছিলোঁ এটা সৰু গছপুলি কিছুমান মিঠাই আৰু অন্যান্য বহুতো সেই দিনটোত আহি আছিল I got masses of things from mommy and daddy and was thoroughly spoiled by various friends আৰু মই মা দেউতাৰ পৰা বহুতো বস্তু পাইছিলোঁ আৰু সেইবিলাক মোৰ বহুতো বন্ধুৱে আহি দিছিল আৰু সেইবিলাক তেওঁলোকে উলিয়াইছিল Amongst other things I was given camera obscura a party game lots of sweets chocolates a puzzle a Brooks Tales and Legends of the Netherlands by Joseph Cohen Daisy's Mountains Holiday a wizard book and some money আৰু সেইদিনাখন আন বস্তুবিলাকৰ লগতে মই এটা কেমেৰা অবস্কিউৰা পাইছিলোঁ কেমেৰা অবস্কিউৰা মানে হৈছে এটা সৰু খেলনা কেমেৰা হয় য'ত বিভিন্ন ধৰণৰ ছবিবিলাক দেখিবলৈ পোৱা যায় বহুতো মিঠাই পাইছিলোঁ চকলেট পাইছিলোঁ এটা পাজল গেম পাইছিলোঁ কিছুমান কিতাপ পাইছিলোঁ যিবিলাক টেলছ এণ্ড লেজেণ্ডছ অফ নেদাৰলেণ্ডৰ যিবিলাক কাহিনী আছিল বা লোককথা আছিল তেনেকুৱা এখন কিতাপ যিখন জোসেফ কোহেনৰ দ্বাৰা লিখা হৈছিল এখন উইজাৰ্ড অৰ্থাৎ ডাইনীৰ এখনো কিতাপ পাইছিলোঁ আৰু লগতে কিছুমান টকাও পাইছিলোঁ Now I can buy the meat of Greece and Rome Grand আৰু এতিয়া মই The Myths of Greece and Rome নামৰ কিতাপখন কিনিব পাৰিম বঢ়িয়া Then Lies came to fetch me and we went to school তাৰ পাছত Lies মোক আহি খুৱাবলৈ আহিল আৰু তাৰ পাছত আমি একেলগে স্কুললৈ গ'লো During break I stood everyone's sweet biscuit and then we had to go back to our lessons আৰু ব্ৰেক টাইমত অৰ্থাৎ টিফিন টাইমত আমি সকলোৰে মিঠাই খাইছিলোঁ আৰু তাৰ পাছত পুনৰ আমি আমাৰ পাঠবিলাক আৰম্ভ কৰিছিলোঁ Now I must stop bye bye we are going to be great pals আৰু এতিয়া মই ইয়াতে লিখা সামৰণি মাৰিব লাগিব bye bye Here is another diary entry dated on 20th June 1942 ইয়াত আন এটা ডায়েৰী টুকা আছে যি 1942 চনৰ 20 জুনত লিখা হৈছিল I haven't written for a few days because I wanted first of all to think about my diary. মই কেইবাদিনো ধৰি লিখা নাছিলোঁ কাৰণ মই প্ৰথমতে ভাবিছিলোঁ মই মোৰ ডায়েৰীখনৰ বিষয়ে চিন্তা কৰি লওঁ
It's an odd idea for someone like me to keep a diary. Not only because I have never done so before, but because it seems to me that neither I nor, for the matter, anyone else will be interested in the unbosomings of a 13-year-old schoolgirl. এইটো এটা বৰ অদ্ভুত কথা যে মোৰ নিচিনা এজনী ছোৱালী বা মোৰ নিচিনা কোনোবাই এখন ডায়েৰী বা এখন দিনলিপি ৰখাটো কেৱল এই নহয় যে আগতে মই কোনো কাহিনী ডায়েৰী লিখা নাই এই কথা নহয় কিন্তু মোৰ নিচিনা এজনী 13 বছৰীয়া স্কুল যোৱা ছোৱালীৰ কথাত কোনে পঢ়িব still what does that matter তথাপিও ইয়াতনো কি কথা আছে I want to write but more than that I want to bring out all kinds of things that lie buried deep in my heart বাৰু কোনো কথা নাই যি আছে মই লিখিবলৈ চেষ্টা কৰিম আৰু মই মাত্ৰ মোৰ অন্তৰৰ যিবিলাক কথা ভিতৰৰ যিবিলাক কথা সেইবিলাকহে উলিয়াই আনিবলৈ চেষ্টা কৰিছো There is a saying that paper is more patient than man. It came back to me on one of my slightly melancholy days when I sat chin in hands, feeling too bored and limp even to make up my mind whether to go out or to stay at home. এষাৰ কথা আছে যে মানুহতকৈ কাগজ বেছি শান্ত বা কাগজৰ বেছি ধৈৰ্য আছে আৰু এই কথাটো মোৰ ওপৰত খাটিছিল যেতিয়া মোৰ কিছুমান দুখৰ দিন মই পাৰ কৰিব লগা হৈছিল যেতিয়া মই গালে মুখে হাত দি বহি আছিলোঁ ঘৰত থাকি মই বৰ অশান্তি পাইছিলোঁ আৰু তেতিয়া মই সিদ্ধান্ত কৰিব পৰা নাছিলোঁ যে মই ঘৰৰ ভিতৰত থাকিম নে বাহিৰলৈ যাম Yes, there is no doubt that paper is patient and I don't intend to show this cardboard covered notebook bearing the proud name of diary to anyone unless I find a real friend. Boy or girl, probably nobody cares. হয় ইয়াত নিঃসন্দেহেই গম পাইছিলোঁ যে কাগজ বেছি ধৈৰ্যশীল আৰু এই কাৰ্ডবোৰ্ডেৰে ঢাকি ৰখা এই নোটবুকখন অৰ্থাৎ সেই ডায়েৰীখন বা দিনলিপিখন যাক মই গৌৰৱেৰে ডায়েৰী বুলি কওঁ কাকো নেদেখুৱাওঁ যেতিয়ালৈকে মই এজন সঁচা বন্ধু বিচাৰি নাপাওঁ হয়তো ল'ৰা হ'ব পাৰে বা ছোৱালী হ'ব পাৰে কোনো কথা নাই And now I come to the root of the matter, the reason for my starting a diary. It is that I have no such real friend. আৰু এতিয়া মই মূল কথালৈ আহিছোঁ যে মই কি কাৰণে এই দিনলিপি লিখিবলৈ আৰম্ভ কৰিছোঁ হেয়া হৈছে মোৰ কোনো সঁচা বন্ধু নাই Hence, this diary, in order to enhance in my mind's eyes the picture of the friend for whom I have waited so long, I don't want to set down a series of bald facts in a diary like most people do. But I want this diary itself to be my friend, and I shall call my friend Kitty. সেইকাৰণে এই দিনলিপিখন মোৰ মনৰ চকুৰ আগত মোৰ মনৰ চকুত যি ছবি আঁকিছোঁ এজন বন্ধুৰ হিচাপে সেই বন্ধুজনৰ কাৰণে মই আৰু ৰৈ নাথাকোঁ ইয়াত মই অযথা কিছুমান কথা নভৰাওঁ এই ডায়েৰীখনকে মই নিজৰ বন্ধু হিচাপে ধৰি ল'ম বা মোৰ বন্ধু বুলি মই গণ্য কৰি লৈছোঁ আৰু এই ডায়েৰীখনকে মই নাম দিছোঁ মোৰ বন্ধু হিচাপে যাৰ নাম হ'ব কিটি No one will grasp what I am talking about if I begin my letters to Kitty just out of the blue, so albeit unwillingly. I will start by sketching in the brief story of my life. কোনেও বুজি নাপাব যদি মই আৰম্ভণিতেই চিঠিৰে আৰম্ভ কৰোঁ চিঠি লিখিবলৈ আৰম্ভ কৰোঁ বা চিঠিৰ কথা পাতোঁ কোনেও বুজি নাপাব সেইকাৰণে মই অনিচ্ছাকৃতভাৱে হ'লেও মই প্ৰথমতে মোৰ জীৱনৰ যি কাহিনী সেই কাহিনীক মই অংকন কৰিবলৈ আৰম্ভ কৰিছোঁ ছাত্ৰ ছাত্ৰীসকল